নমস্কাৰ বন্ধু বান্ধৱীসকল, দীপিকা কিটচেনৰ অন্য এটি ভিডিঅ'লৈকে আপোনালোক সকলোকে পুনৰ আদৰণি জনালোঁ। আশা কৰোঁ আপোনালোক সকলো ভালেই আছে, মোৰো ভালেই। আজি আপোনালোকৰ বাবে উৰহি আৰু আলুৰ পিটিকাৰ ৰেচিপি এটা লৈ আহিলোঁ। আশা কৰোঁ আপোনালোকে ৰেচিপিটো শেষলৈকে চাব আৰু চাই যদি ভাল পায় তেন্তে ভিডিঅ'টোত লাইক কৰিব, সময় হ'লে কমেণ্ট কৰিব আৰু যিসকল মোৰ চেনেলত নতুনকৈ আহিছে এতিয়ালৈকে চেনেলটো ছাবস্ক্ৰাইব কৰি লোৱা নাই তেওঁলোকে চেনেলটো ছাবস্ক্ৰাইব কৰি ল'ব আৰু কাষতে থকা বেল আইকনটো প্ৰেছ কৰি অন কৰি থ'ব, তেতিয়াহে মোৰ আহিবলগীয়া ভিডিঅ'ৰ নটিফিকেশ্যনসমূহ আপোনালোকে পোনপ্ৰথমে পাব। তেন্তে আহক ৰেচিপিটো বনোৱা আৰম্ভ কৰোঁ। My heart rages around like an ocean in my head, because there are so many things that I let